हेलो फ्रेंड्स, मोर यूट्यूब चेनेल आपनारे स्वागतम जानिसु। मय आजि आपनलोगे व्हाट्सएपर किसुमान नटुन ट्रिक्स हिकाम जेबिलाके आपनलोगर व्हाट्सएप रो तो यूज करिवो पारिबो। फर्स्ट आपनलोगे हिकाम टू स्टेप वेरिफिकेशन, व्हाट्सएपर टू स्टेप वेरिफिकेशन जितु यूज करिले आपनलोगर व्हाट्सएप तो कोनो हैक करिवो नवारे। एतु ब्लॉग आमी आरंभ करू। एतु याते जाबो ইয়াতে যে তিনিটা ফুট আছে তাতে ক্লিক কৰিব। এতিয়া আহিলে ইয়াতে অহাৰ পিছত আপোনাৰ ছেটিংত ক্লিক কৰিব। ছেটিংত চাই কিনে ইয়াতে একাউণ্টছ যে আছে ইয়াতে ক্লিক কৰক। ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে চাওক টু ষ্টেপ ভেৰিফিকেশ্যন আহিছে। টু ষ্টেপ ভেৰিফিকেশ্যনটোত ক্লিক কৰিব লাগিব। আচ্ছা, কৰিলোঁ। ইয়াতে এই ইনাবল যে আছে তলত একদম তলত চাব ইনাবল, এই ইনাবলত ক্লিক কৰিব। ইয়াতে চাওক এণ্টাৰ এ ছিক্স ডিজিট পিন হুইচ ইউ উইল বি আস্কড ফৰ হেন ইউ ৰেজিষ্টাৰ ইয়ৰ ফোন নাম্বাৰ উইথ হোৱাটছএপ। যিটো হোৱাটছএপ নাম্বাৰটো আপোনাৰ যিটো মোবাইল নাম্বাৰ মাৰিব, আপুনি যিকোনো পিন নাম্বাৰ মাৰিলে ইয়াতে ছয়টা পিন নাম্বাৰ কনফাৰ্ম, আগৰ পিন নম্বৰটোৱে মাৰিব কনফাৰ্ম কৰিবলৈ। এতিয়া আপোনাৰ এডিট ইমেইল এড্ৰেছ টু ইয়ৰ একাউণ্ট হুইচ উইল বি use to reset your pin. If you forget, it can safeguard of your account. So the etu email address to maribo, email apnar jitu email address ase etu email address to maribo, marilu type koribo hoyol. Etia next, etia aro email address to confirm koru he jitu email address agote টাইপ কৰিছিলে সেইটোৱে মাৰিবলৈ। হৈ গ'ল ছেভ, হৈ গ'ল ডান। টু ষ্টেপ ভেৰিফিকেশ্যন হৈ গ'ল। এতিয়া আপুনি ইয়াতে ডিজেবল, এইটো ষ্টেপ ভেৰিফিকেশ্যনটো আপুনি ডিজেবল কৰি বন্ধ কৰি দিব পাৰে। এতিয়া ডিজেবলটো মাৰিলে ডিজেবল হৈ যাব। আৰু চেঞ্জ পিন, আপুনি পিন টু ষ্টেপ ভেৰিফিকেশ্যনৰ যিটো পিন নম্বৰ সেইটো চেঞ্জ কৰিব পাৰে। আৰু চেঞ্জ ইমেইল এড্ৰেছ, ইমেইল এড্ৰেছো আপুনি চেঞ্জ কৰিব পাৰে। এতিয়া বলক আমি আৰু এটা হোৱাটছএপ ট্ৰিক্সলৈ যাওঁ। এইটো হ'ল কণ্টেক্ট পিন। ইয়াতে কণ্টেক্ট পিনটো যে আছে চাব, ইয়াতে আহিলে ন কণ্টেক্ট পিন, এইটো যে কণ্টেক্টটো আছে বুজি ল'ব, যিটো কণ্টেক্ট নম্বৰ আপুনি পিন কৰিব, যিকেইটা কণ্টেক্ট নম্বৰ এইটো ইয়াতে চাব কণ্টেক্ট পিনটো ক'ত গ'ল। এই চাওক, ইয়াতে যিকেইটা নম্বৰ আপুনি কণ্টেক্ট পিন কৰিব এইটো ক্লিক কৰিব লাগিব। সেইটো চাওক, এই যে ওপৰত যে আছে পিন হৈ গ'ল, ইয়াতে পিন কৰিব। পিন কৰাৰ লগে লগে এইকেইটা যিকেইটা মেছেজ আছে এইটো কেতিয়াও ডিলিট হৈ নাযায়। এইকেইটা হোৱাটছএপৰ যিকেইটা মেছেজ আছে ভিতৰত ডিলিট নহয়, ঠিক আছে। এতিয়া আমি বেলেগ এটা হোৱাটছএপ ট্ৰিক্সলৈ গুচি যাম। তিনি নম্বৰ হোৱাটছএপ ট্ৰিক্স, সেইটো হ'ল ডাটা ছেভাৰ। হোৱাটছএপতো আপোনালোকে চাব, কেতিয়াবা কোনোবাই যদি আপোনাক ফটো নাইবা কিবা ভিডিঅ' পঠায়, তেতিয়াহ'লে কিবা ডকুমেণ্ট যদি পঠায়, এইটো অট'মেটিকেলি ডাউনলোড হৈ যায়। সেইটো কিছুমান আননেচেচাৰী বস্তু, আপোনাৰ কিছুমান আননেচেচাৰী এনেকৈ ডাউনলোড হৈ থাকিলে আপোনাৰ ডাটা লছ হয়, বহুত লছ হয়। কিছুমান মানুহ লছ নহয়, যিবিলাকে অতিমাত্ৰা মোবাইল ব্যৱহাৰ কৰে সেইবিলাকৰ কাৰণে লছ হৈ যায়। চ' সেইকাৰণে কেনেকৈ এইটো ছেভ কৰিব বলক আমি এই তিনিটা ফুট যে আছে ওপৰত এতি ক্লিক কৰিলোঁ। এইটো কৰাৰ পিছত ছেটিংছত যাম। ছেটিংছত গৈ চাব আপোনালোকে ইয়াতে ডাটা ষ্টৰেজ আৰু ইউজেজ ইয়াতে ক্লিক কৰক। এইটোত ক্লিক কৰাৰ পিছত চাব হেন ইউজিং মোবাইল ডাটা, ফটোজ। যেতিয়া আপুনি মোবাইল ডাটাত ইউজ কৰিব তেতিয়া চাওক, মোৰ ইয়াতে দিয়া আছে ফটোজ কেইটা
এটাই ইয়াতে মার্ক করা আছে ফটো। এইটো আমাৰ মোৰ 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 হোৱাটছএপত যিটো হোৱাটছএপত ফটো যিকোনো মানুহে ফটো পঠালে সেইটো ফটোবিলাক অট'মেটিকেলি ডাউনলোড, বাকী অডিঅ' ভিডিঅ' ডকুমেণ্টছ এইবিলাক ডাউনলোড নহয়। চ' সেইকাৰণে এইবিলাক যদি মাৰ্ক কৰে তেনেহ'লে সেইবিলাক চব অট'মেটিকেলি আপোনাৰ হোৱাটছএপত যিকোনো ফটো অডিঅ' ভিডিঅ' ডকুমেণ্টছ পঠালে অট'মেটিকেলি ডাউনলোড হ'ব, আৰু সেইকাৰণে সেইবিলাক আনমাৰ্ক কৰি থ'লে ভাল ভাল মানে যিবিলাকে মানে ডাটাটো বেছি প্ৰয়োজনীয়, ডাটাটো ছেভ হ'ব। তো হৈ গ'ল। আৰু যেতিয়া আপুনি যেতিয়া ৱাইফাইত কৰে কানেক্ট মোবাইলটো যেতিয়া ৱাইফাই নেটটো ৱাইফাইত কানেক্ট কৰে তেতিয়া চাব এইটো মোৰ গোটেইকেইটা ডাউনলোড কৰিব, ৱাইফাইত ডাউনলোড কৰিব পাৰি। ঠিক আছে, এইটো ৱাইফাইত ঠিক তেনেকুৱাই যদি ফটো এইবিলাক গোটেইকেইটা আনমাৰ্ক কৰি দিয়ে তেতিয়াহ'লে যিকোনো মানুহে আপোনাৰ হোৱাটছএপত ফটো ভিডিঅ' অডিঅ' ডকুমেণ্টছ পঠালে অট'মেটিকেলি ডাউনলোড হয়, আৰু যদি মাৰ্ক কৰি দিয়ে তেতিয়াহ'লে এইবিলাক অট'মেটিকেলি ডাউনলোড হৈ যাব। বুঝছে? আৰু ৱেন ৰুমিং, ৰুমিং যেতিয়া হয় ৰুমিঙত মোৰ সেই একেই কথা, যদি এইবিলাক মাৰ্ক কৰি দিয়ে তেতিয়াহ'লে ৰুমিঙত থাকিলে ডাটা অন থাকিলে সেইটো অট'মেটিকেলি আপোনাৰ হোৱাটছএপত যিবিলাক ফটো পঠাব বেলেগ এটা মানুহে তেতিয়া অট'মেটিকেলি আপোনাৰ হোৱাটছএপৰ পৰা ডাউনলোড হ'ব, আৰু যদি আনমাৰ্ক কৰি দিয়ে তেতিয়াহ'লে ডাউনলোড নহয়। ঠিক আছে, আৰু আমি আমি আৰু এতিয়া বেলেগ এটা হোৱাটছএপ ট্ৰিক্সলৈ গুচি যাম, সেইটো হ'ল ইমেজ টাইপ। হোৱাটছএপত যেতিয়া মানুহে এটা ফটো হোৱাটছএপৰ দ্বাৰা ক্লিক কৰে মানে ফটো উঠায় তেতিয়া চাব এই ফটোটো হোৱাটছএপৰ দ্বাৰা আমি ইউজ কৰোঁ। চাপোজ ধৰক এই ফটো উঠাম চাপোজ এইটো ফটোটো উঠালোঁ, এইটো ফটো উঠালোঁ, উঠোৱাৰ পিছত চাব এইটো ফটোটো উঠাই চাব এতিয়া আমি ইডিট কৰিব পাৰি, এইবিলাক এইবিলাক ইডিট এইবিলাক দি ইডিট, তাৰপিছত নাম চাম লিখিব, এডিট কেপশ্যনো লিখিব পাৰিম ইয়াতে। এডিট কেপশ্যন দিলোঁ, এনেকৈ ইউজ কৰিব পাৰিম, এতিয়া কি ইডিট কৰিব পাৰি চাব। হৈ গ'ল, এতিয়া চাব ইয়াতে চাওক এই এইটো গ্ৰুপছ কৰিব পাৰি, গ্ৰুপছ কৰিলোঁ হৈ গ'ল, তাৰপিছত আৰু ইয়াতে লিখিব পাৰিম। লিখিলোঁ হৈ গ'ল, আৰু এইবিলাক কালাৰ চালাৰ চব চেঞ্জ কৰিব পাৰি চাব ইয়াতে, আৰু এই এনেকৈ হাতেৰে টাইপ কৰিব পাৰি হৈ যাব। এনেকৈ টাইপ কৰিব পাৰিম, এনেকৈ মাৰি চেণ্ড কৰিব পাৰিম। বুজিছে? এতিয়া বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে এনেকৈ আৰু কিছুমান টিপছ দি দিম, গতিকে হোৱাটছএপৰ আগতেও কেইটামান টিপছ দিছিলোঁ, যদি ভাল লাগি থাকে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লেটেষ্ট ভিডিঅ'টো পাবৰ কাৰণে বেল আইকনটো টিপি দিব। গতিকে আজি আপোনালোক ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ, আজিৰ দিনটো আপোনালোকৰ শুভ হওক, থেংক ইউ।